146 আৰু মই একেজ কালেকচন আৰু মই পাইছো আপোনাক দেখাই আছো ইয়া মোৰ আৰ্নিং টু 106 টকা মানে তেওঁলোকে কিমান কাটিলে মানে 40 ৰুপিছ মোৰ পৰা কাটিছে 40 টকা কাটিছে আমি এই মধ্যভোগীৰ সংস্কৃতিটো নাইকিয়া কৰিব খুজিছো আপোনাৰ একাউণ্ট বন্ধ কৰি দিম বুলি কৈছে কেমেৰা ওচৰত আহিলে আমাৰ একাউণ্টবিলাক ব্লক কৰি দিয়া হৈছিলে আমাক ভাবুকি দিয়া হৈছিলে গতিকে মই মাত্ৰ এটা ফিৰিঙতিহে ইব্ৰাহিম ডাঙৰীয়াক দেখিছোঁ আহিছে গাড়ীত কোট টাই পিন্ধি এজন চালকে কোট টাই পিন্ধিবলৈ পইচা ক'ত পাইছে আমি কাম কৰি যদি আমাৰ ধাৰ বাঢ়ি গৈছে তেওঁলোকে কেনেকৈ ওপৰলৈ গুচি যাব পাৰিছে তেওঁলোকৰ উন্নতি ক'ৰ পৰা হৈছে আৰু আমি আমাৰ সেইটো কাৰণে সন্দেহ হয় যে হয়তো কিবা ভিতৰত কিবা মিলা মিছা কৰে নেকি মই এটা সাধাৰণ ড্ৰাইভাৰ হিচাপে মই সেইটো সন্দেহ কৰোঁ মানে আজি মোৰ প্ৰায় আজি 4 বছৰ হ'ব গাড়ী চলোৱা অ'লা উবেৰত আৰু যদি তেওঁলোকে স্পষ্ট যদি আমাৰ কাৰণে কাম কৰাৰ যদি যি তেওঁলোকৰ সদভাৱ থাকিলে হয় তেতিয়াহ'লে এই সাধাৰণ চালকখিনিৰ লগত তেওঁলোকে সহযোগিতা আগ নবঢ়াই তেওঁলোকে কিয় আমাৰ পৰা আঁতৰি থাকিলে হয় এনেকুৱা ধৰণৰ কিবা হ'ব পাৰে নেকি নিশ্চয় ইয়াৰ কিবা ৰহস্য আছে আমাৰ সন্দেহ হৈছে মহানগৰীত চলি থকা অ'লা উবেৰ সন্থাৰ যিসমূহ দাবী আছে সেইসমূহ দাবী নামানাৰ ফলতেই যি 15 ডিচেম্বৰ দেখুৱাইছোঁ যে আমৰণ অনশনৰ কাৰ্যসূচী তেওঁলোকে ঘোষণা কৰিছে আৰু ইয়াতে লিখা আছে স্পষ্টভাৱে যে অ'লা উবেৰ চালকসকলে মালিকসকলৰ ওপৰত কৰি দিয়া সকলো শোষণ আৰু লুণ্ঠনৰ প্ৰতিবাদত এই আমৰণ অনশন কাৰ্যসূচী আৰু 24 ঘণ্টা কেব বন্ধ থাকিব আৰু কেব সেৱা বন্ধ থাকিব 15 ডিচেম্বৰত অৰ্থাৎ কাইলৈ আমি যিসকল অ'লা উবেৰৰ চালকসকল আছিল তেওঁলোকৰ পৰা পোনে পোনে জনাৰ চেষ্টা কৰিম আচলতে কি হৈছে তেওঁলোকৰ লগত আৰু কিয় মালিকসকলে এনেধৰণৰ তেওঁলোকৰ ওপৰত শোষণ কৰিছে কেনেধৰণৰ শোষণ কৰিছে কি হৈছে কিহৰ বাবে আমৰণ অনশন চাব আমি এজন সাধাৰণ চালক প্ৰথমতে মোৰ চিনাকি দি লৈছোঁ মই দিগন্ত কুমাৰ নাথ এজন সাধাৰণ চালক কোনো মই নেতা নহয় আমি আচলতে বহু বছৰৰ আগৰ পৰাই আমি অ'লা উবেৰত গাড়ী চলাই কিনে যিখিনি হাৰাশাস্তি খাই আছোঁ সেই হাৰাশাস্তিৰ বিষয়ে আমি যি দুটা সংগঠন জন্ম দিছিলোঁ সংগঠন দুটা জন্ম দি আমি ভাবিছিলোঁ সংগঠন দুটাৰ জৰিয়তে আমি চৰকাৰৰ ওচৰত আমাৰ দাবীসমূহ বা আমাৰ সমস্যাসমূহৰ অৱগত কৰাম তেওঁলোকে বিভিন্ন সময়ত আমাক জনাইছে অৱগত কৰোৱা বুলি কিন্তু তেখেতসকল সফল হ'ব পৰা নাই বুলি জনাইছে আমি ভাবিছিলোঁ আমাৰ চালকসকল যিহেতু তেখেতসকল সফল হ'ব পৰা নাই আমি চালকসকল একত্ৰিত নোহোৱাৰ কাৰণে হয়তো সফল হ'ব পৰা নাই আমি চালকসকলক একত্ৰিত কৰাৰ কাৰণে এটা প্ৰচেষ্টা হাতত লৈছিলোঁ আৰু তেওঁ সেই প্ৰচেষ্টাৰ আধাৰত এই ইউনিয়ন দুটা ইউনিয়নৰে সম্পাদক আমি লিখিতভাৱে দিছিলোঁ যে আপোনালোকে এনেকুৱা ধৰণৰ এটা প্ৰচেষ্টা হাতত লওক যে দুটা কমিটি এখন কৰি কিনে আমি সংঘবদ্ধভাৱে আমি এখন অ'লা উবেৰৰ এগেইনষ্টত আমি এখন যুদ্ধ আৰম্ভ কৰোঁ কিন্তু তেওঁলোকক লিখিতভাৱে দিয়াৰ পিছতো তাৰ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে নকৰাৰ কাৰণে আমি চালকসকল আজি ৰাজপথত ওলাই আহিবৰ কাৰণে বাধ্য হ'লোঁ চালকসকল সকলোৱে মিলি কিনে ৰাজপথত আজি আমি একত্ৰিতভাৱে সকলো ওলাই আহিছোঁ ওলাই অহাৰ পিছত আজি এটা নিউজ পালোঁ আপোনালোকৰ নিউজ চেনেলতে আমি পালোঁ যে ইব্ৰাহিম ডাঙৰীয়া অল গুৱাহাটী কেব ড্ৰাইভাৰ ইউনিয়নৰ সভাপতি তেখেতে আমাৰ এই হেৰিটোত সমৰ্থন জনোৱা নাই সাংগঠনিকভাৱে তেখেতসকলক বেনাৰ লাগে আচলতে তেখেতসকলে আচলতে সভাপতিৰ আসনখন বহি থাকিবৰ কাৰণে তেখেতসকলক পিছফালে এখন বেনাৰ লাগে তেখেতে নিজে কয় তেখেতৰ পিছফালে হেনো এখন বেনাৰ লাগি আছে আমি বেনাৰ নিবিচাৰোঁ আমাক সভাপতি আমাক নেতা নালাগে আমাক কৰ্ম কৰি দিয়ক আমাৰ কামখিনি কৰি দিয়ক আপোনাৰ ভৰিত ধৰি সদায় সেৱা কৰি থাকিম আমাৰ কামখিনি কৰি দিয়ক কিন্তু আজি 4 বছৰে তেওঁলোকে দেখাই দিয়ক দুটা এনেকুৱা উদাহৰণ দিয়ক যে সংগঠনে আমাৰ চালকসকলৰ হৈ কৰিছে কথাটো এইটোৱে মানে সমস্যাবোৰ যিমানে সমস্যা কৰি ৰাখিব পাৰিব তেওঁলোকে পেটে ভাতে জীয়াই ৰাখিব পাৰিব আজি সাধাৰণ চালকসকলৰ যিটো অৱস্থা তেওঁলোকে মই এতিয়া ক'লে কথাটো বেয়া হ'ব তেওঁলোকেতো আজি আমাৰ মাজত নাই আমাৰ অৱস্থা বুজি পাবলৈ তেওঁলোকে আমাৰ মনৰ ব্যৱস্থা বুজি পাবলৈ তেওঁলোকে আমাৰ মাজতো থাকিব লাগিব তেওঁলোকৰ সু উচ্চ মানে পাহাৰৰ সদৃশ সম্পত্তি গঢ়িছে আমি দেখিবলৈ পাইছোঁ হয়নে নহয় কোনে কোনে আজি প্ৰতিজনে আমাৰ চালকে যিটো ভুক্তভোগী তেওঁলোকতো ভুক্তভোগী নহয় তেওঁলোকৰ গোপন বুজাবুজি আছে কাৰোবাৰ লগত মেটেৰিয়েলি আছে আজি চালকসকলে মই 18 ঘণ্টা কাম কৰি আমি ভাত খাবলৈ নোপোৱা হৈছোঁ আপোনালোকে দেখিব যদি ইয়াতে ছাৰ্ভে কৰে ৰাতি ইয়াত আমাৰ ল'ৰাবিলাকে 12টা 2টা 3টা বজালৈকে মহৰ কামোৰ খাই খাই গাড়ীত থাকে এইখিনি মৰ্মবেদনা তেওঁলোকে বুজিব লাগিছিলে নালাগিছিলে তেওঁলোকে কৈ আছে সংগঠনৰ বেনাৰ লোৱা নাই ধুবুৰা জখমে অকলে কৰি আছে ছ'চিয়েল মিডিয়াৰ জৰিয়তে আনকি মোৰ ইভেণ্ট কেনেকৈ তই অ'লা উবেৰত গাড়ী চলোৱা চাই ল'ম বুলি ছ'চিয়েল মিডিয়াতে তেওঁলোকে মেছেজ দিছে ছ'চিয়েল মিডিয়াতে তেওঁলোকে কৈছে কি বুলি মেছেজ দিছে ফেচবুকতেই কি বুলি মেছেজ কোনে কয় আছে তেনেকুৱা মানুহ আমাৰ আজি 2 বছৰমান আগতে আমাৰ চালকসকলে জানে যিসকলে আমাৰ এটা হোৱাটছআপ গ্ৰুপ আছে সেই হোৱাটছআপ গ্ৰুপৰ জৰিয়তে আমি একত্ৰিত হৈ আছিলোঁ সেই হোৱাটছআপ গ্ৰুপৰ ল'ৰাৰ লগত যুদ্ধ কৰাৰ বিনিময়ত মই তাতে সোমোৱাৰ কাৰণে তেওঁলোকে মোৰ একাউণ্ট বন্ধ কৰি দিম বুলি আমি আচলতে তেওঁলোকৰ বিৰুদ্ধে মাত মাতাৰ কাৰণে অ'লা উবেৰ পক্ষৰ মানুহ সভাপতি সম্পাদকৰ বিৰুদ্ধে মাত মাতাৰ কাৰণে আৰু এটা কথা ক'ব বিচাৰিছোঁ
ইব্রাহিম গো ব্যাক গো ব্যাক ইব্রাহিম গো ব্যাক গো ব্যাক নালাগে মারিব দালালক নালাগে আমাক একত্রীকরণত সহযোগ করক দালালি নকৰিব দালালি কোনে কৰিছে আজি আমি দেখা পাইছো ইব্রাহিমক আমি লাইভ দি থাকা দেখিছো কোন হয় ইব্রাহিম ইব্রাহিম এটা সভাপতি বলে নিজকে গণ্য করে আমি সভাপতিত্ব নেতৃত্ব দেখা না আজিলেকে তেখেতক আমি কব খুঁজিছো যে তেখেতলোকে সহযোগ করক বিসম্বাদ নহয় তেখেতে পোর্টেল নিউজ এটা দিছে যে আমি নেতৃত্ব নোহা কোনো সংগঠন নোহাকে আমি বন্ধ দিছে আমি নৈতিক সমর্থন জানা নাই এবাৰ সমর্থন জানাইছো আমি যিখিনি প্রোটেস্ট পাইছো তেখেতক ধিক্কা দিছো এজ এ তেখেতে নিজে হওয়া সভাপতি কোনো ইলেকশন হওয়া নাই কোনো সংবিধান কাকো দেখুৱা নাই তেখেতে যে নিজে সভাপতি হৈছে তেখেতলোকে জানে কি লাভ লস আছে সভাপতিত্বত আমি সভাপতিত্ব হব কাৰণ কাম কৰা নাই শান্তিপ্ৰিয়ভাৱে শৃংখলাবদ্ধ আৰু পৰিপাটিকে যিটো গণতান্ত্ৰিক আন্দোলন কৰিব ওলাইছোঁ সেইটোত আপোনালোকে সহযোগিতা আগবঢ়াইছে এতিয়া আমি তেওঁলোকৰ যি কাৰ্য তেওঁলোকৰ যি কৰ্মকাণ্ড আমাৰ অনুমান হৈছে যে অহাকালি দিনটোত ক'ৰবাত অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে গতিকে আপোনালোকে সকলো সতৰ্ক হৈ থাকিব গতিকে আমি যিহেতু মানে উশৃংখল পৰিৱেশ নহয় আমি আগতে দেখিছোঁ তেনেকুৱা উদাহৰণ অলা উবেৰ অফিচ ভাগিছে ক'ৰবাত হুলস্থুল কৰিছে আমি সেইটোৰ পৰা বিৰত থাকিম আৰু আমি স্পষ্টকৈ কৈছোঁ আমি বন্ধ ঘোষণা কৰা নাই আমাৰ এই অনুষ্ঠানটোত মানে স্বতঃফুটভাৱে আমাৰ চালক বন্ধুসকলে ক'ৰবাত আহ্বান জনাইছে যে কালিলৈ সহযোগ কৰিবৰ কাৰণে অলা উবেৰ বন্ধ ৰাখক কিন্তু আমি বন্ধ ঘোষণা কৰা নাই যিহেতু আমি সংগঠন নহয় আমি একত্ৰিত এখন মঞ্চ শোষণ আৰু লুণ্ঠনৰ যি কষ্ট ভুক্তভোগীৰ এখন আমি মাত্ৰ মঞ্চ গতিকে ক'তো যাতে তেনেকুৱা অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ কাৰণেও তেওঁলোককো অনুৰোধ কৰিছোঁ তেনেকুৱা কৰ্মকাণ্ডৰ পৰা বিৰত থাকক আৰু আমাৰ চালক বন্ধুসকলক সতৰ্ক হৈ থাকিব আৰু কালি বন্ধ নহয় গতিকে কিবা যদি তেনেকুৱা প্ৰব্লেম হয় তাৰ কাৰণে আমি কোনো জগৰীয়া নহয় আপোনালোকৰ কি হয় এতিয়া আপোনালোকৰ তাত যিটো পাৰ্চেণ্টেজ আমি দেখিছোঁ 30% 35%লৈকে কটা দেখিছোঁ সেইটো তেওঁলোকৰ শোষণ বুলি আমি ধৰিছোঁ কাৰণ আজিৰ দিনটোত এটা সময়ত আমি ওলাবে চলাই যদি আমি ঘৰলৈ 1200-1500 বা 2000 টকা ল'ব পাৰিছিলোঁ এতিয়া কি হৈছে আমাৰ হাতত 500 টকামান এটা আছে দিনটো একেখিনি সময় দি একেখিনি তেল খৰচা কৰি আগতে আমি 2000 টকা নিওঁ আজিকালি 500 টকা নিব নোৱাৰোঁ আমাৰ যিটো দিন পৰিছে আজি এতিয়া এনে আমি মানে সদায় মানে আন্দোলন কৰিবলগা হৈছে ৰাস্তাত ৰাজপথত আহিব লগা হৈছে ইয়াৰ কাৰণ মূল কাৰণ মানে আমি অ'লা উবেৰকতো প্ৰথম দোষী সাব্যস্ত কৰোঁ কাৰণ সিহঁতে হয়তো মানুহ মেনেজ কৰি আছে মেনেজ কৰি কিনে হয়তো পইচা কিবাকিবি মিলাই আমাক মানে আমি আগৰ আন্দোলনকেইটাত আমি যিমান দেখিছোঁ আমি বাহিৰত হাল্লা কৰি থাকোঁ আৰু দুজনমান মানে কি আমাৰ যোনকেইটা আমি লিডাৰ বুলি ভাবোঁ সিহঁতে ভিতৰত যায় ভিতৰত গৈ কেনে সিহঁতে আমাক কয় আমি আলোচনা কৰি আছোঁ তহঁতে বাহিৰতে থাক আমি আলোচনা কৰি আছোঁ অলপ অলপ ভিতৰত যায় গৈ পোৱাৰ পিছত বাহিৰত আহি কয় কি সিহঁতে আমাৰ পৰা 5 দিন সময় লৈছে 5 দিনৰ ভিতৰত সিহঁতে চব মানে চল্ভ কৰি দিব তাৰপিছত 5 দিন যোৱাৰ পিছত একো মানে সেয়া নাই আৰু যিমান মানে আগতে ইনচেনটিভ দিছিল লাহে লাহে প্ৰতিবাদ কৰাৰ মানে পিছতে আমাৰ ইনচেনটিভবিলাক কমি কমি আহি এতিয়াতো একেবাৰে নাইকিয়া হৈ গ'ল।